নমস্কাৰ এটি নতুন ভিডিঅ'ৰ সৈতে মই ৰুবিয়ে আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেল অসম জিয়ৰী RPT লৈ স্বাগতম জনাইছো মই আজি আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ ওলাইছো এটা আউটফিট ফ্ৰম স্ক্ৰেচ ভিডিঅ' য'ত মই আপোনালোকক কম যে এটা আউটফিট বনাবলৈ স্ক্ৰেচৰ পৰা কি ষ্টেপৰ প্ৰয়োজন প্ৰথমতে মোক লাগে এটা ৰ মেটেৰিয়েল যেটো গৰমতো পিন্ধিবলৈ কমফৰ্টেবল হয় দেখাটো এলিগেন্ট লাগে সেইকাৰণে মই ইয়াতে গলো মই যেহেতু জৰহাটত আছিলো সেইকাৰণে মই এই আৰশাম নামৰ শ্বপখনত গলো আৰু ইয়াতে আপোনালোকে ভেৰাইটিজ কাপোৰ দেখিবলৈ পাইছে এক্সাম্পল চিকেন কাৰী মিৰৰ ৱৰ্ক থকা আপোনালোকে ইয়াৰ পৰা মেটেৰিয়েল পাৰচেজ কৰি যিকোনো ধৰণৰ ডিজাইনাৰ আউটফিট ক্ৰিয়েট কৰিব পাৰে আৰু এনেকুৱা ধৰণৰ মেখেলাবোৰেও আপোনালোকে ব্লাউজ বা কুৰ্তি সিলাব পাৰে মই যেহেতু গৰমত পিন্ধিব পৰা এটা মেটেৰিয়েল বিচাৰিছিলো সেইকাৰণে মই এই ফিউজিয়া পিংক কটন মেটেৰিয়েলটো ললো আৰু মেটেৰিয়েলৰ যদি ওয়েটটো বেছি থাকে তেনেহলে আপোনালোকে কম কাপোৰেও হৈ যায় মোৰ ইয়াতে যেহেতু ওয়েটটো কম আছিল সেইকাৰণে মই 2.5 মিটাৰ লৈছো আৰু এইটোৰ প্ৰাইস পৰিল মোৰ 150 रुपीस আৰু যদিহে ইয়াৰ পান্নাটো বহল থাকে তেনেহলে আপোনালোকে 2 মিটাৰ কাপোৰ ললেও হৈ যাব আৰু বেষ্ট থিংটো হৈছে মই এটো 150 रुपीस আৰু এনেকৈ আপোনালোকে ফাৰ্স্টে ৰ মেটেৰিয়েলটো সিলেক্ট কৰি ল'ব আৰু ইয়াতে এইটো হৈছে আৰশামৰ নাম্বাৰ যদি আপোনালোকে কিনিব বিচাৰে তেনেহলে কন্টাক্ট কৰিব পাৰে বাট দিস ভিডিঅ ইজ নট স্পন্সৰ্ড বাই দেম ইয়াৰ পাছৰ নেক্সট ষ্টেপটো আছে যে ইয়াৰ লগত মেচিং থ্ৰেড কিনা আৰু মই আৰশামৰ ফ্ৰণ্টত যখন আমাৰ আৰশাম আৰু এখন আছে তাতে গৈ পেলাই মই ইয়াৰ পৰা মেচিং থ্ৰেড ললো আৰু মই কোসব লোৱাৰ পাছতে এটো ষ্টিচ কৰাৰ পাছত মোৰ ফাইনেল আউটকামটো এনেকুৱা হ'ল মই ইয়াতে কুৰ্তিটো এখন ব্ল্যাক কালাৰ দুপাট্টা এটা ব্ল্যাক লেগিংছৰ সৈতে পেয়াৰ কৰিছো যেটো এটা সেমি ক্যাজুয়াল টাইপৰ ভাইব দিছে আৰু ইয়াতে মই কুৰ্তিটোৰ হাতত অলপমান ডিটেইলছ দিছো যেহেতু কুৰ্তিটো সিম্পল আছিল নেকটো মই বোট নেক ৰাখিছো আৰু সেকেন্ড ষ্টাইলটোৰ কাৰণে মই ইয়াতে এটা হোৱাইট ট্ৰাউজাৰ লগত পেয়াৰ কৰিছো এটা ষ্ট্ৰাকচাৰ বেগৰ লগত যেটো এটা কলেজ গোইং গাৰ্লৰ লুক বুলি ক'ব পাৰি তেনেহলে আপোনালোকে আজিৰ ভিডিঅটো চাই কেনেকুৱা পালে আৰু কোনটো লুক আপোনালোকৰ বেছিকৈ ভাল লাগিল তেনেহলে মোক কমেন্ট কৰি জনাবলৈ নেপাহৰিব আৰু আপোনালোকক যদি কুৰ্তিটোৰ কেনেকৈ মই ষ্টিচ কৰিলো তে ড্ৰাফটিং বা বেসিক বডিজ ব্লকৰ কিবা ড্ৰাফটিং লাগে তেনেহলে মোক কমেন্ট কৰিব মই তাৰ ওপৰত এটা নতুন ডিটেইল ভিডিঅ বনাবলৈ ট্ৰাই কৰিম আৰু আগৰবোৰ ভিডিঅত ইমানবোৰ মৰম দিয়াৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ তেনেহলে আৰু এটি নতুন ভিডিঅৰ সৈতে পুনৰ লগ পোৱাৰ আজিলৈ আহিছো ধন্যবাদ